ফলৰ ৰস আৰু ফেশ্বন শ্ব'ৰ মাজত কি সম্পৰ্ক? আজি আপোনাক ক'ব কৃষি মন্ত্ৰী নীলমণি সেনডেকাই। দেশৰ ভিতৰতে পোনপ্ৰথমবাৰৰ বাবে মহানগৰী গুৱাহাটীত শুভাৰম্ভ হ'ল তিনিদিনীয়া ফলৰ ৰসৰ বিশেষ উৎসৱ। শুকুৰবাৰে দিছপুৰ লাজ গেটত জীৱন ইনিচিয়েটিভ নামৰ এক সংগঠনৰ উদ্যোগত অনুষ্ঠিত এই উৎসৱৰ উদ্বোধন কৰে মন্ত্ৰী নীলমণি সেনডেকাই। তিনিদিনীয়া এই উৎসৱত প্ৰায় 25 বিধ ফলৰ ৰস পোৱা যাব, লগতে থাকিব বিভিন্ন ধৰণৰ ইভেণ্ট। বিশেষকৈ নৱপ্ৰজন্মক আকৰ্ষিত কৰাৰ বাবে সকলো পদক্ষেপ হাতত লৈছে আয়োজকে। আৰু এনেদৰে সুস্বাদু ফলৰ ৰস আৰু সৌন্দৰ্যৰ মৌকুহে এক বৰ্ণিল পৰিৱেশৰ সৃষ্টি কৰিলে শুকুৰবাৰে। কেমেৰা পাৰ্চন আইনুল হকৰ সৈতে হিৰণময় ভট্টাচাৰ্য, DY 365।